নমস্কার সেনাইটয় আনিবি কপফুল এপাহি খোপাতে গুজি লম মই আহতৰ তলতে মই হম নাচনি ঢুলিয়া হবিগৈ তয় সমূহ অসমবাসীলৈ আৰু ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকলৈ ৰকালী বিহুৰ লগতে মাধৰ বিহুৰ ওলগ জনালোঁ অসমীয়া নতুন বৰ্ষটোত সকলোৰে জীৱনত সুখ শান্তি আৰু সমৃদ্ধিৰে ভৰি পৰক তাৰে কামনা কৰিছোঁ আৰু আৰম্ভ কৰিছোঁ ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক আমেৰিকাৰ মহান ৰাষ্ট্ৰপতি আব্ৰাহাম লিংকনৰ এটি বাণী শুনাবলৈ লৈছোঁ স্বীকাৰ কৰাত মোৰ লজ্জা নাই যে অন্য কোনো দৰিদ্ৰ লোকৰ সন্তানৰ দৰে মোৰ শৈশৱ আৰু কৈশোৰৰ সময়ছোৱা পাৰ হৈছে কেতিয়াবা মই মজদুৰৰ কাম কৰিছোঁ কেতিয়াবা কাঠফলা কাম কেতিয়াবা আকৌ মালবাহী নাৱৰ নাৱৰীয়া কাম অতীত যিয়েই নহওক লাগি থকাৰ শক্তি থাকিলে মানুহৰ ভৱিষ্যত সুন্দৰ হৈ উঠে প্ৰিয় দৰ্শক আজি ইংৰাজী 2023 চনৰ 15 এপ্ৰিল অসমীয়া লেখেৰে 1944ৰ বহাগ মাহৰ 1 তাৰিখ শনিবাৰ আজি আন্তৰ্জাতিক সাৰ্বজনীন সংস্কৃতি দিৱস আজিৰ দিনটোতেই পশ্চিমবংগত প্ৰথম বৈশাখ বা বঙালী নৱবৰ্ষ হিচাপে ৰাজহুৱা বন্ধ পালন কৰা হয় 1452 চনৰ আজিৰ দিনটোতেই ইটালিয়ান নৱজাগৰণৰ যুগৰ কালজয়ী চিত্ৰশিল্পী লিঅ'নাৰ্ড ডা ভিঞ্চিৰ জন্ম হয় 1469 চনৰ আজিৰ দিনটোতেই শিখ ধৰ্মগুৰু গুৰু নানকৰ জন্ম হয় 1641 চনৰ আজিৰ দিনটোতেই ইটালিয়ান বাৰুক চিত্ৰশিল্পী ডমেনিকো জাম্পাইৰিৰ জন্ম হয় 1865ত মাৰ্কিন ৰাষ্ট্ৰপতি আব্ৰাহাম লিংকন আততাৰীৰ গুলীত নিহত হয় 1890 চনৰ আজিৰ দিনটোতেই এজন ৰাছিয়ান ভাষাবিদ নিকোলাই ট্ৰুভেটকয়ৰৰ জন্ম হয় 1912ত উত্তৰ আটলাণ্টিক মহাসাগৰৰ নিউ ফাউণ্ডলেণ্ডত 2224 জন ক্ৰুযাত্ৰীৰ সৈতে বিখ্যাত টাইটানিক জাহাজখন ডুব যায় 1972ত আমেৰিকা যুক্তৰাষ্ট্ৰই উত্তৰ ভিয়েটনামত এক বৃহৎ বোমা বিস্ফোৰণ অভিযান আৰম্ভ কৰে 1972 চনৰ আজিৰ দিনটোতেই হিন্দী চলচ্চিত্ৰ অভিনেত্ৰী ফেশ্বন ডিজাইনাৰ আৰু টেলিভিছন এংকৰ মন্দিৰা বেদীৰ জন্ম হয় 1976ত আমেৰিকা যুক্তৰাষ্ট্ৰই লিবিয়াৰ ত্ৰিপলি আৰু য়াংজিং আক্ৰমণ কৰে 1990 চনৰ আজিৰ দিনটোতেই বিখ্যাত ব্ৰিটিছ অভিনেত্ৰী আৰু মডেল এমা ৱাটছনৰ জন্ম হয় 1997ত মিনাৰ হাজি শিবিৰত সংঘটিত অগ্নিকাণ্ডত 343 জন লোকৰ মৃত্যু হয় 2015ত অসমীয়া চলচ্চিত্ৰৰ অভিনেতা আৰু চলচ্চিত্ৰ আৰু মঞ্চ নাটকৰ পৰিচালক বিদ্যুৎ চক্ৰৱৰ্তীৰ মৃত্যু হয় 2015 চনৰ আজিৰ দিনটোতেই নেপালৰ ৰাজনীতিবিদ আৰু 24তম প্ৰধানমন্ত্ৰী সূৰ্য বাহাদুৰ থাপাৰ মৃত্যু হয় প্ৰিয় দৰ্শক এয়া আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ